উদালগুৰিত কোভিড নিয়ম ভঙ্গ কৰি বহিল সাপ্তাহিক বজাৰ। প্ৰশাসনৰ নীৰৱ ভূমিকা। বুধবাৰৰ পৰা অসম চৰকাৰে জাৰি কৰা নতুন এছঅপিৰ প্ৰভাৱ পৰে উদালগুৰি জিলাতো। পূৰ্বৰ তুলনাত অধিক পৰিমাণে ওলাই আহিছে স্থানীয় লোক। ৰাজপথত যান জঁটৰ অভিযোগ স্থানীয় ৰাইজৰ। বহুদিনৰ মূৰত এনে পৰিৱেশ দেখা গৈছে উদালগুৰি চহৰত। এই দৃশ্য দেখা পোৱা পৰিলক্ষিত হৈছে উদালগুৰি নগৰত অৱস্থিত বুধবৰীয়া সাপ্তাহিক বজাৰৰ। নতুন এছঅপি জাৰি কৰিলেও সাপ্তাহিক বজাৰ খোলা দিয়া নাই এতিয়াও। তেনেস্থলতে কেনেদৰে উদালগুৰি নগৰ মুখ্য স্থানত সাপ্তাহিক বজাৰ বহিবলৈ পালে তাকে লৈ প্ৰশ্ন উঠিছে বুদ্ধিক মহলত। নৰ্থ ইষ্ট লাইভ টুডে, উদালগুৰি।